মঙ্গলদৈ সমষ্টিৰ বিজেপিৰ সাংসদ দিলীপ শইকীয়াৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ ভূমি পট্টা প্ৰদানৰ নামত 10 কোটি টকা সংগ্ৰহৰ অভিযোগ উত্থাপন কৰি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নড্ডালৈ পত্ৰ মুখ্যমন্ত্ৰী ৰাজ্যিক সভাপতিক দিলে অভিযোগ ঐতিহাসিক ৰংঘৰত কেন্দ্ৰীয় চৰকাৰে আয়োজন কৰা লেজাৰ শ্ব'ক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়া জাতীয় সম্পদক ধৰ্মীয় গ্ৰহণখনৰ অভিযোগ শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ তীব্ৰ প্ৰতিক্ৰিয়া দেৱব্ৰত শইকীয়া আৰু সন্ধিয়া অনুষ্ঠিত হ'ব লেজাৰ শ্ব' চিলিণ্ডাৰৰ পৰিৱৰ্তে পাইপেৰে ঘৰে ঘৰে ৰন্ধন গেছ যোগানৰ পদক্ষেপ ৰাজ্য চৰকাৰৰ জনতা ভৱনত মুখ্যমন্ত্ৰীৰ উপস্থিতিত অইলৰে চুক্তি স্বাক্ষৰ অসম গেছ কোম্পানীৰ অসম গেছ কোম্পানীয়ে বিনিয়োগ কৰিব 500 কোটি টকা উত্তৰ গুৱাহাটীৰ ৰংমহলত বৰপেটাৰ যুৱতীক দলবদ্ধ ধৰ্ষণৰ অপচেষ্টা দুষ্কাৰ্যত লিপ্ত মূল 2 অভিযুক্তক গ্ৰেপ্তাৰ আৰক্ষীৰ এতিয়াও পলাতক আন 3 অভিযুক্ত ভোগাগড়ৰ পৰা 4-চকীয়া বাহনত উঠাই লৈ গৈছিল যুৱতীগৰাকীক নিশাৰ মহানগৰীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে পথ দুৰ্ঘটনা শুকুৰবাৰে নিশা ছাৰ্ভেত দ্ৰুতবেগী বাহনৰ খুন্দাত থিতাত নিহত 2 বাইক আৰোহী মৃত 2 যুৱকৰ ঘৰ উমৰাংচুত সুসূত্ৰ নাই দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ